প্ৰতীকী ৰূপত আমি বিভিন্ন কৰ্মচাৰী 2-4টা সন্থা সংঘৰ প্ৰতিনিধি তথা আমাৰ সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাৰ বিষয়ববীসকলে আমি গৈছোঁ। আমাৰ মূলত কথা দুটা যে NPS মানে পৰিৱৰ্তন কৰি UPS আমাৰ ক্ষেত্ৰত অসমৰ ৰাজ্য চৰকাৰে যিটো আহ্বান আমি জনাইছিলোঁ 8 তাৰিখত 8 নৱেম্বৰ 2022 তাৰিখত প্ৰকৃতপক্ষে কৰ্মচাৰীসকলৰ হৈ অসম চৰকাৰে আজিলৈকে স্পষ্টতা গ্ৰহণ কৰা নাই। যিটো ক্ষেত্ৰত আমাক বাৰে বাৰে কৈ আছে যে তেওঁলোকে আমাৰ কথাটোৰ প্ৰতি তেওঁলোকে সহমৰ্মিতা প্ৰকাশ কৰিছে, তেওঁলোকে বিভিন্ন ধৰণৰ চিন্তা চৰ্চা কৰি আছে, কিন্তু কাৰ্যত ৰূপায়ণ কৰা নাই। ইতিমধ্যে আপোনালোকে দেখিছে দেশৰ 5খন ৰাজ্যত NPS পৰিৱৰ্তন কৰি UPS পুনৰ প্ৰতিষ্ঠা কৰিছে আৰু অসমৰ কৰ্মচাৰীসকলক এই মুহূৰ্তত অসম চৰকাৰে কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ নকৰি তেওঁলোকক একচুৱেলি শংকাৰ মুখলৈ ঠেলি দিছে, অৰ্থনৈতিক পৰাধীনতাৰ ফালে ঠেলি দিছে। আৰু সেইকাৰণে অহা 2023 বৰ্ষতো অসমৰ কৰ্মচাৰীসকলৰ শংকা নিৰ্মূল আৰু তেওঁলোকৰ অৱসৰী জীৱনৰ স্বাধীনতা, অৰ্থনৈতিক স্বাধীনতা সুস্থিৰ কৰাৰ ক্ষেত্ৰত আমি এক গুৰুত্বপূৰ্ণ বৰ্ষ হিচাপে অভিহিত কৰিছোঁ। আৰু এই বৰ্ষত আমি ইলেকশ্যন কেন্দ্ৰিক এক আমি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব ওলাইছোঁ। ইলেকশ্যন কেন্দ্ৰিক এনেকুৱা যে আমাৰ কৰ্মচাৰীসকলে ইলেকশ্যনসমূহত ওতঃপ্ৰোতভাৱে জড়িত হোৱাৰ পিছতো কিন্তু কাৰ্যত তেওঁলোকে কি হয় ইলেকশ্যনত ভোটৰ পৰা তেওঁলোকে দূৰত থাকে। আৰু যিটোৰ কাৰণে আমি ভাবিছোঁ যে কৰ্মচাৰীসকলে ভাবে যে আমাক বেনিফিচিয়াৰী হিচাপে তেওঁলোকে ৰাজনৈতিক দল সংগঠনবিলাকে বেনিফিচিয়াৰী হিচাপে নধৰাৰ কাৰণে আমাৰ যিসমূহ আমাৰ দাবী, যিসমূহ বিশেষকৈ NPSটো সলনি কৰি UPS পুনৰ প্ৰতিষ্ঠাৰ ক্ষেত্ৰত তেওঁলোকে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা নাই, সিদ্ধান্ত লোৱা নাই। সেইকাৰণে অহা 2023 বৰ্ষত আমি ৰাজ্যৰ চুকে কোণে প্ৰত্যেক জিলাতে আমি বিভিন্ন কাৰ্যসূচীৰে আমি আমাৰ কৰ্মচাৰীসকলক অহা ইলেকশ্যনবোৰত প্ৰত্যেকটো ইলেকশ্যনত 100% ভোট দিয়াৰ কাৰণে তেওঁলোকক আমি আহ্বান জনাম। আমাৰ কৰ্মচাৰীসকলৰ পৰিয়ালবৰ্গই 100% ভোট দিয়াৰ কাৰণে আহ্বান জনাম। আমাৰ শুভাকাংক্ষীসকলে 100% ভোট দিয়াৰ কাৰণে আমি আহ্বান জনাম। যিটোৰ পৰা আমি ভাবিছোঁ যে অসমৰ কৰ্মচাৰীসকলৰ প্ৰতি ৰাজনৈতিক মহলে চিন্তা কৰিবলৈ বাধ্য হ'ব, তেওঁলোকে যদি কৰ্মচাৰীসকলৰ শংকা নিৰ্মূলৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ নকৰে তেওঁলোকক হয়তো ইলেকশ্যনৰ সময়ত তেওঁলোকৰ প্ৰতি সঁহাৰি নিদিব পাৰে। গতিকে সেইকাৰণে আমি অহা 2023ত যিটো আমি পৰিকল্পনা কৰিছোঁ সেইটো আমি ৰাইজক তথা অসম বিধানসভাৰ সন্মুখত অসম চৰকাৰৰ সন্মুখত আমি পেছ কৰিব ওলাইছোঁ। প্ৰথম আমি 2023ত আৰম্ভণিতে আমি বিভিন্ন জিলাভিত্তিক এক গণসংগ্ৰামৰ আমি আৰম্ভ কৰিম। তাতে তামোলপুৰ প্ৰথম হ'ব, দ্বিতীয়তে হ'ব আমাৰ কামৰূপ ৰুৰেল মানে গ্ৰাম্য জিলাত, আৰু তাৰপিছতে আমি বিভিন্ন জিলাত আমি তেনেকুৱাকৈ গণ অভ্যুত্থান যিটো কোৱা যায় বা গণ আন্দোলন যিটো কোৱা যায় তেনেকুৱা এটা আমাৰ পৰিকল্পনা কৰিছোঁ আৰু প্ৰত্যেক জিলাতে এইটো কৰিম। তাৰপিছত আমি 2023ৰ এপ্ৰিল মাহৰ 9 তাৰিখে এক কেন্দ্ৰীয় কাৰ্যসূচী গুৱাহাটী বা গুৱাহাটীৰ আশে-পাশে জিলাত আমি কৰিব ওলাইছোঁ। তাতে এইবাৰ এনেকুৱা যি ক্ষেত্ৰত আপোনালোকে 8 তাৰিখে দেখা পালে যে আমাৰ প্ৰশাসন ব্যৱস্থাই আমাক এখন ফিল্ডত সোমোৱাই লৈ আমাক বাকৰুদ্ধ কৰিবলৈ চেষ্টা কৰিছিলে। এইবাৰ কিন্তু সেই ব্যৱস্থাটো নহ'ব। এইবাৰ ৰাইজ ওলাই আহিব। ৰাইজ মানে আমাৰ কৰ্মচাৰীসকলেই নহয়, কৰ্মচাৰীসকলৰ শুভাকাংক্ষী, কৰ্মচাৰীসকলৰ লগত জড়িত অসমৰ প্ৰত্যেকজন ব্যক্তিয়ে এই মুহূৰ্তত ওলাই আহিব, তেওঁলোকৰ পৰিয়ালবৰ্গ ওলাই আহিব। এই 50,000 নহয়, আমি 5 লাখৰ অংক কৰিছোঁ আৰু 5 লাখৰ এই অংকৰে আমি 25 লাখ বা 50 লাখ ভোটৰ কথা আমি চিন্তা কৰিছোঁ। আৰু মূলত NPS বাতিলৰ দাবীত আপোনালোকে আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰিব ধাৰাবাহিক আন্দোলন, আৰু সেই আন্দোলন আগৰ দৰে নহয়। আগৰ দৰে চৰকাৰৰ লগত যে চৰকাৰৰ তেওঁলোকৰ বুজনিত আমি ইমান নামানো। যেতিয়ালৈকে চৰকাৰে NPSটো গুচাই UPS প্ৰতিষ্ঠা নকৰে তেতিয়ালৈকে আমি ধাৰাবাহিক আৰু তীব্ৰ গণতান্ত্ৰিক আন্দোলন, শৃংখলাবদ্ধ আন্দোলন, যুক্তিবাদী আন্দোলন আমি কৰিম। আমাৰ বাকী